নমস্কাৰ জবিন আসামৰ অন্য এটা জব ইনফৰমেশ্যনৰ ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকক চাৰিটা বিভাগত বৰ্তমান 9000টা পদৰ কাৰণে আবেদন চলি আছে আৰু মই প্ৰথমতে আপোনালোকক জনাই দিছোঁ এইটো ৰিমাইণ্ডাৰ ভিডিঅ' হয়, গতিকে যদি আপোনালোকে এৰি যাব বিচাৰে ভিডিঅ'টো এৰি যাব পাৰে। যিসকলে চাব বিচাৰে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব যাতে আপোনালোকে যদি আবেদন কৰা নাই কোনোবা এটা পদত আবেদন কৰি ল'ব পাৰে। কিন্তু তাৰ আগতেই যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰমেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজি প্ৰথমটো ভেকেঞ্চি আহিছে ইণ্ডিয়ান কষ্ট গাৰ্ডৰ ফালৰ পৰা। ইয়াতে 350টা নাবিক জেনেৰেল ডিউটি, নাবিক ডমেষ্টিক ব্ৰাঞ্চ আৰু ইয়ান্ত্ৰিক পদৰ কাৰণে ভেকেঞ্চি ওলাইছে আৰু এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 22 ছেপ্টেম্বৰ। এই পদকেইটাৰ কাৰণে অনলাইন যোগেৰে আবেদন চলি আছে। ইয়াতে আবেদন কৰাৰ অন্তিম তাৰিখটো পোৱাহি কাৰণে মই আপোনালোকক ভিডিঅ'ত পুনৰ এবাৰ জনাই দিছোঁ, গতিকে যদি আপোনালোকে আবেদন কৰিলে স্কিপ কৰি পেলাই আপোনালোকে আগৰ পাৰ্টখিনি চাব পাৰে। ইয়াতে নাবিক জেনেৰেল ডিউটিৰ কাৰণে আছে 260টা পদ, নাবিক ডমেষ্টিক ব্ৰাঞ্চ তাৰ কাৰণে 30টা পদ আছে, আৰু তেনেকৈ ইয়ান্ত্ৰিক মেকানিকেল তাৰ কাৰণে আছে 25টা পদ আৰু ইয়ান্ত্ৰিক ইলেক্ট্ৰিকেল তাৰ কাৰণে টোটেল 20টা পদ আছে, আৰু শেষৰ পদটো আছে ইয়ান্ত্ৰিক ইলেক্ট্ৰনিক্স তাৰ কাৰণে 15টা পদ আছে। ইয়াতে বেচিক পেৰ কথা ক'বলৈ গ'লে নাবিক পদকেইটাৰ কাৰণে 21,700 টকাৰ পৰা আপোনালোকৰ বেচিক পে ষ্টাৰ্ট হ'ব আৰু ইয়ান্ত্ৰিক পদকেইটাৰ কাৰণে বেচিক পে ষ্টাৰ্ট হ'ব 29,200 টকাৰ পৰা। বয়সৰ সময়সীমাৰ কথা ক'বলৈ গ'লে ইয়াতে মিনিমাম 18 বছৰ আৰু মেক্সিমাম 22 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব আৰু আপোনালোকে ডেট অফ বাৰ্থটো চাব পাৰে 1 মে 2002ৰ পৰা 30 এপ্ৰিল 2006 চনৰ মাজপক্ষত যিসকল কেণ্ডিডেট জন্ম হৈছে তেওঁলোকে আবেদন কৰিব পাৰিব। লগতে আপাৰ এজ ৰিলেক্সেশ্যনৰ সুবিধা থাকিব, STSC-ৰ কাৰণে 5 বছৰ, OBC-ৰ কাৰণে 3 বছৰ। এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াতে নাবিক ডমেষ্টিক ব্ৰাঞ্চ পদকেইটাৰ কাৰণে 10th পাছ বিচাৰিছে ফ্ৰম এন এডুকেশ্যন বোৰ্ড আৰু নাবিক জেনেৰেল ডিউটি পদকেইটাৰ কাৰণে 12th পাছ বিচাৰিছে, কিন্তু ছায়েন্স ষ্ট্ৰীমৰ পৰা হ'ব লাগিব, মেথছ আৰু ফিজিক্স আপোনালোকৰ ছাবজেক্ট থাকিব লাগিব, আৰু যিকেইটা ইয়ান্ত্ৰিক পদ আছিলে তাৰ কাৰণে 10th পাছ হোৱাৰ লগতে আপোনালোকৰ এখন ITI ডিপ্ল'মা থাকিব লাগিব ইলেক্ট্ৰিকেল মেকানিকেল ইলেক্ট্ৰনিক্স টেলিকমিউনিকেশ্যন আদিবোৰ ট্ৰেডত। ইয়াতে আপোনালোকে এক্সামিনেশ্যন ফিজ এটাত পে' কৰিব লাগিব। যদি আনৰিজাৰ্ভ আৰু OBC কেটেগৰীৰ কেণ্ডিডেট হয় তেওঁলোকে 300 টকা দিব লাগিব, তাৰ বাহিৰে STSC কেটেগৰীৰ কেণ্ডিডেটসকলে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে। গতিকে যদি আপোনালোকৰ অৰ্হতা মিলিছে আৰু এতিয়ালৈকে আবেদন কৰা নাই সোনকালে এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব, কাৰণ 22 ছেপ্টেম্বৰ আবেদন কৰাৰ অন্তিম তাৰিখ হয়। আজিৰ দ্বিতীয়টো ভেকেঞ্চি আছিলে আসাম পুলিচৰ ফালৰ পৰা 332টা ইন্সপেক্টৰ, ছাব ইন্সপেক্টৰ, হেড কনষ্টেবল আৰু কনষ্টেবল পদৰ কাৰণে ভেকেঞ্চি ওলাইছে, কিন্তু এই গোটেইবিলাক পদেই এক্স ছাৰ্ভিচমেন কেটেগৰীৰ কেণ্ডিডেটসকলৰ কাৰণেহে হয়। গতিকে যদি আপোনালোকৰ ফেমিলিত কোনোবা এক্স ছাৰ্ভিচমেন কেণ্ডিডেট আছে তেওঁলোকলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকে এই পদসমূহত আবেদনটো কৰি ল'ব পাৰে। আৰু এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 15 ছেপ্টেম্বৰ, গতিকে হাতত একেবাৰেই সময় তাকৰ। ইয়াতে ইন্সপেক্টৰৰ কাৰণে টোটেল 2টা পদ আছে, পে স্কেলৰ কথা ক'বলৈ গ'লে 22,000 টকাৰ পৰা 97,000 টকালৈকে লাভ কৰিব আৰু গ্ৰেড পে 10,300 টকাকৈ লাভ কৰিব। নেক্সট পদটো আছিলে ছাব ইন্সপেক্টৰ, তাৰ কাৰণে 60টা পদ আছে, পে স্কেলৰ ক্ষেত্ৰত 14,000 টকাৰ পৰা 60,500 টকালৈকে লাভ কৰিব আৰু গ্ৰেড পে এই পদটোৰ কাৰণে 8,700 টকাকৈ লাভ কৰিব। পাছৰ পদটো আছিলে হেড কনষ্টেবল, তাৰ কাৰণে 70টা পদ আছে, পে স্কেলৰ কথা ক'বলৈ গ'লে ইয়াৰ কাৰণে 14,000 টকাৰ পৰা 60,500 টকালৈকে লাভ কৰিব আৰু গ্ৰেড পে 6,800 টকাকৈ লাভ কৰিব। আৰু শেষৰ পদটো আছিলে কনষ্টেবল, তাৰ কাৰণে 200টা পদ আছে, পে স্কেলৰ ক্ষেত্ৰত 14,000 টকাৰ পৰা 60,500 টকালৈকে লাভ কৰিব আৰু গ্ৰেড পে 5,600 টকাকৈ লাভ কৰিব। এই পদকেইটাৰ কাৰণে আবেদন কৰিবলৈ ইণ্ডিয়ান চিটিজেন লগতে পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম হ'ব লাগিব। বয়সৰ সময়সীমা মেক্সিমাম 50 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন এই পদকেইটাৰ কাৰণে মেট্ৰিকুলেশ্যন পাছ বিচাৰিছে, লগতে আপোনালোকৰ ছাৰ্ভিচ কিছুমান কোৱালিফিকেশ্যন বিচাৰিছে, যেনে আপোনালোকে যদি কনষ্টেবল আৰু হেড কনষ্টেবল পদকেইটাৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকে হাবিলদাৰ পদত থাকিব লাগিব আৰ্মিত, আৰু যদি আপোনালোকে ছাব ইন্সপেক্টৰ বা ইন্সপেক্টৰ পদকেইটাৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকে নাইব সুবেদাৰ হ'ব লাগিব আৰ্মিত, তেতিয়া আপোনালোকে এই পদকেইটাৰ কাৰণে ইলিজিবল হ'ব। আৰু ইয়াতে এটা ইম্পৰ্টেণ্ট নোট দিছে, আপোনালোকে মিনিমাম 15 ইয়াৰ্ছ ছাৰ্ভিচ কৰা হ'ব লাগিব তেতিয়াহে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব, কোনো ধৰণৰ আপোনালোকে আবেদন মাচুল পে' কৰিব নালাগে। গতিকে যদি আপোনালোকৰ ফেমিলিত কোনোবা এক্স ছাৰ্ভিচমেন কেটেগৰীৰ কেণ্ডিডেট আছে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, তেওঁলোকে যাতে এই পদসমূহত আবেদন কৰিব পাৰে। নন্দীকল, যদি আপোনালোকে এতিয়ালৈকে আমাৰ হোৱাটছআপ গ্ৰুপ নাইবা টেলিগ্ৰাম গ্ৰুপত জইন হোৱা নাই, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে আপোনালোকে হোৱাটছআপ আৰু টেলিগ্ৰাম গ্ৰুপৰ লিংকেইটা পাই যাব, তাৰপৰা আপোনালোকে জইন হৈ ল'ব পাৰে, তাতো আপোনালোকে জব ইনফৰমেশ্যনসমূহ পাব পাৰিব। আজিৰ তৃতীয়টো ভেকেঞ্চি আহিছিলে ষ্টেট বেংক অফ ইণ্ডিয়াৰ ফালৰ পৰা। ইয়াতে 6,160টা এপ্ৰেণ্টাইজ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে আৰু এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 21 ছেপ্টেম্বৰ, গতিকে হাতত একেবাৰেই সময় তাকৰ। যদি আপোনালোকৰ অৰ্হতা মিলে এই পদকেইটাৰ কাৰণে অনলাইন যোগেৰে আবেদন কৰি ল'ব। 6,160টা পদৰ ভিতৰত SC-ৰ কাৰণে আছে 989টা, ST-ৰ কাৰণে আছে 514, OBC-ৰ কাৰণে আছে 1389, EWS-ৰ কাৰণে আছে 603 আৰু আনৰিজাৰ্ভ হৈছে 2000
665 টা পোস্ট এই পদ কিটার কারণে আপোনালোকৰ এটা 12 মান্থৰ ট্ৰেনিং হ'ব তাতে আপোনালোকে 15000 টকা কৈ পার মান্থ লাভ কৰিব অসমৰ কাৰণে টোটেল ভেকেন্সি আছে 121 টা আৰু ইয়াতে প্ৰতিখন জিলাৰ কাৰণে ভেকেন্সি আছে গতিকে আপোনালোকে জোনখন জিলাৰে নহকিয় আবেদন কৰিব পাৰিব ইয়াতে চাই লব আপোনালোকৰ জিলাখনৰ কাৰণে কিমানটা ভেকেন্সি আছে আৰু অসমৰ কাৰণে এক্সাম সেন্টাৰ কেইটা হৈছে ডিব্ৰুগড় গুৱাহাটী যোৰহাট শিলচৰ আৰু তেজপুৰ আপোনালোকে আবেদন কৰোঁতে যোনটো এক্সাম সেন্টাৰ আপোনালোকৰ ওচৰৰ হয় সেইটো আপোনালোকে ছিলেক্ট কৰিব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন এই পদকেইটাৰ কাৰণে গ্ৰেজুৱেশ্যন বিচাৰিছে যিকোনো এটা ডিচিপ্লাইনৰ পৰা লগতে লোকেল লেংগুৱেজ যেনেকে আছামিজ বেংগলী বড়ো আদিৰ ভিতৰত আপোনালোকে ক'ব লিখিব আৰু পঢ়িব পাৰিব লাগিব বয়সৰ সময়সীমাৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে মিনিমাম 20 বছৰ আৰু মেক্সিমাম 28 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব লগতে ST/ST কেটেগৰীৰ কেণ্ডিডেটসকলে 5 বছৰ OBC/MOBC কেটেগৰীৰ কেণ্ডিডেটসকলে 3 বছৰকৈ এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও লাভ কৰিব ছিলেকশ্যন প্ৰচেছৰ ক্ষেত্ৰত ইয়াতে প্ৰথমতে আপোনালোকৰ অনলাইন ৰিটেন টেষ্ট এটা হ'ব তাৰপাছত হ'ব আপোনালোকৰ টেষ্ট অফ লোকেল লেংগুৱেজ অৰ্থাৎ লোকেল লেংগুৱেজৰ আপোনালোকৰ এটা টেষ্ট লোৱা হ'ব তেনেকৈ কেণ্ডিডেটসকলক ছিলেক্ট কৰা যাব ইয়াতে আপোনালোকৰ যিটো ছিলেবাছ সেইটো চাই ল'ব পাৰে জেনেৰেল ফাইনেন্সিয়েল এৱাৰনেছ আছে জেনেৰেল ইংলিছ আছে কোৱান্টিটেটিভ এপ্টিটিউড আছে ৰিজনিং এবিলিটি আৰু কম্পিউটাৰ এপ্টিটিউডৰ কুৱেশ্যন আহিব টোটেল 100 মাৰ্কছৰ এটা ৰিটেন এক্সামিনেশ্যন হ'ব এপ্লিকেশ্যন ফিজৰ ক্ষেত্ৰত জেনেৰেল OBC আৰু EWS কেটেগৰীৰ কেণ্ডিডেটসকলে 300 টকাকৈ দিব লাগিব তাৰ বাহিৰে ST/ST আৰু PWD কেটেগৰীৰ কেণ্ডিডেটসকলে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে গতিকে যদি আপোনালোক ইণ্টাৰেষ্টেড হয় অৰ্হতা মিলিছে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে আৰু আবেদনৰ কাৰণে যদি আমাক কণ্টেক্ট কৰিব বিচাৰে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে আপোনালোকে আমাৰ হোৱাটছআপৰ নাম্বাৰটো পাই যাব তাৰ জৰিয়তে আপোনালোকে কণ্টেক্ট কৰিব পাৰে আবেদনৰ কাৰণে আজিৰ শেষৰটো ভেকেঞ্চি আছিলে অইল এণ্ড নেচাৰেল গেছ কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা অৰ্থাৎ ONGC ফালৰ পৰা ইয়াতে 2500টা এপ্ৰেণ্টাইজ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে আৰু এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 20 ছেপ্টেম্বৰ গতিকে তাৰ আগতে আপোনালোকে আবেদন কৰিব লাগিব অনলাইন যোগেৰে আবেদন চলি আছে এই পদসমূহ টোটেল 22টা ৱৰ্ক চেণ্টাৰৰ কাৰণে মুকলি হৈছে অসমতো প্ৰায় 4টা ৱৰ্ক চেণ্টাৰ আছে গতিকে আপোনালোকে এই 4টা ৱৰ্ক চেণ্টাৰৰ কাৰণে আবেদন কৰিব লাগিব অল আছামৰ পৰা মেল ফিমেল সকলোৱে আবেদন কৰিব পাৰিব মোক বহুতেই কমেণ্ট কৰি আছে যে ONGC পদকেইটাৰ কাৰণে যিকেইটা ৱৰ্ক চেণ্টাৰ আছে তাৰ কেণ্ডিডেটসকলেহে আবেদন কৰিব পাৰিব তেনেকুৱা একো নহয় অল আছামৰ পৰা মেল ফিমেল সকলোৱে আবেদন কৰিব পাৰিব এইটো অল ইণ্ডিয়াৰ ভেকেঞ্চি হয় অসমৰ ক্ষেত্ৰত 593টা টোটেল পদ আছে তাৰ ভিতৰত নাজিৰা আৰু শিৱসাগৰৰ কাৰণে 390টা পদ আছে শিলচৰত আছে 71টা আৰু যোৰহাটত আছে 132টা পদ আপোনালোকে এই 4টা ৱৰ্ক চেণ্টাৰৰ কাৰণে আবেদন কৰিব লাগিব বয়সৰ সময়সীমাৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে মিনিমাম 18 বছৰ হ'লে আবেদন কৰিব পাৰিব আৰু মেক্সিমাম 24 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব যিসকল আনৰিজাৰ্ভ কেটেগৰীৰ কেণ্ডিডেট তাৰ বাহিৰে ST/ST কেটেগৰীৰ কেণ্ডিডেট হ'লে 5 বছৰকৈ এজ ৰিলেক্সেশ্যনৰ সুবিধা লাভ কৰিব OBC কেটেগৰী হ'লে 3 বছৰ PWD কেটেগৰী হ'লে 10 বছৰকৈ এজ ৰিলেক্সেশ্যনৰ সুবিধা লাভ কৰিব ইয়াতে আপোনালোকে পোষ্ট ৱাইজ কোৱালিফিকেশ্যন ডিটেইলছখিনি চাব পাৰে যদি লাইব্ৰেৰী এছিষ্টেণ্ট পদটোৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে 10th পাছ হ'ব লাগিব কেবিন এণ্ড ৰুম এটেণ্ডেণ্ট তাৰ কাৰণেও আপোনালোকে 10th পাছ হ'ব লাগিব ড্ৰেছাৰ মেডিকেল তাৰ কাৰণে 10th পাছ হ'ব লাগিব হাউচকিপাৰ কৰ্পৰেট তাৰ কাৰণেও 10th পাছ হ'ব লাগিব অফিচ এছিষ্টেণ্ট এই পদটোৰ কাৰণে 12th পাছ বিচাৰিছে আৰু 12th পাছৰ এইটোৱে পদ আছে এই পদসমূহৰ বাহিৰে গ্ৰেজুৱেশ্যন পাছ কৰাসকলৰ কাৰণে থকা পদকেইটা হৈছে একাউণ্ট এক্সিকিউটিভ ইয়াৰ কাৰণে আপোনালোকে BCOM পাছ কৰা হ'ব লাগিব লেবৰেটৰী এছিষ্টেণ্ট কেমিকেল প্লাণ্ট তাৰ কাৰণে আপোনালোকে BSc কৰা হ'ব লাগিব ডাটা এণ্ট্ৰি অপাৰেটৰ তাৰ কাৰণে আপোনালোকে BA/BSc BCOM যিকোনো এটা ডিচিপ্লাইনত কৰা হ'লেই হ'ব ছেক্ৰেটেৰিয়েল এছিষ্টেণ্ট পদটোৰ কাৰণে আপোনালোকে গ্ৰেজুৱেশ্যন পাছ কৰা হ'লে আবেদন কৰিব পাৰিব তেনেকৈ ষ্ট'ৰ কিপাৰ যিটো পদ আছে সেই পদটোৰ কাৰণে আপোনালোকে গ্ৰেজুৱেশ্যন পাছ কৰা হ'লে আবেদন কৰিব পাৰিব ইয়াৰ বাহিৰে বাকী সকলো পদৰ কাৰণে আপোনালোকৰ ITI ডিপ্ল'মা থাকিব লাগিব তেতিয়া আপোনালোকে আবেদন কৰিব পাৰিব বৰ্তমানলৈকে মই প্ৰায় 150মান কেণ্ডিডেটক আবেদনটো কৰি দিছোঁ আৰু মোক বহুতেই কৈছে যে 2-3টা ৱৰ্ক চেণ্টাৰৰ কাৰণে আপুনি আবেদনটো কৰি দিব কিন্তু ইয়াতে স্পষ্টভাৱে উল্লেখ কৰিছে যে অনলি ওৱান ট্ৰেডৰ কাৰণেহে এজন কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব বা এটা লোকেশ্যনৰ কাৰণেহে এপ্লাই কৰিব পাৰিব আপোনালোকে যদি 2টা পদত এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকৰ এপ্লিকেশ্যনখন ৰিজেক্ট কৰি দিব আৰু ইয়াতে আপোনালোকৰ 12 মান্থৰ এটা ট্ৰেইনিং হ'ব আৰু সেই 12 মান্থৰ ট্ৰেইনিং পিৰিয়ডত আপোনালোকে কিমান টকাকৈ লাভ কৰিব সেই বিষয়ে ইয়াতে উল্লেখ কৰি দিছে যিসকল গ্ৰেজুৱেট এপ্ৰেণ্টাইজ থাকিব তেওঁলোকে 9000 টকাকৈ লাভ কৰিব ট্ৰেড এপ্ৰেণ্টাইজসকলে 7000 টকাকৈ লাভ কৰিব আৰু ডিপ্ল'মা এপ্ৰেণ্টাইজসকলে 8000 টকাকৈ লাভ কৰিব চ' যদি আপোনালোক ইণ্টাৰেষ্টেড হয় পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব নাইবা যদি আপোনালোকে আবেদনৰ কাৰণে আমাক কণ্টেক্ট কৰিব বিচাৰে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আপোনালোকে হোৱাটছআপৰ নাম্বাৰটো পাই যাব তাৰ পৰা আপোনালোকে হোৱাটছআপৰ জৰিয়তে কণ্টেক্ট কৰিব পাৰিব সেই নাম্বাৰটো
নাম্বারত আপনাদের কল নকৰিব অনলি হোৱাটছআপৰ জৰিয়তে আপনাদের কন্টেক্ট কৰিব ইতিমধ্যে 150ৰ ওপৰত কেন্ডিডেটে আবেদন কৰাই লৈছে আমাৰ দ্বাৰা গতিকে যদি আপোনালোকে ভাবি আছে আবেদন কৰিম বুলি কৰিব পৰা নাই তেনেহলে কন্টেক্ট কৰিব পাৰে সো এটো আছিল ৰিমাইন্ডাৰ ভিডিওটো এই পদকিটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো সীমিত হয় খুনকালে এই পদকিটাৰ কাৰণে আবেদনটো বন্ধ হৈ যাব গতিকে মই আপোনালোকক ৰিমাইন্ডাৰ ভিডিও হিচাপে জনাই দিছোঁ মোক বহুতেই কৈ ৰিমাইন্ডাৰ ভিডিও নিদিব কিন্তু ডেটবোৰ পাৰ হৈ যোৱালৈ থাকিব নোৱাৰি গতিকে মই ৰিমাইন্ডাৰ ভিডিঅ'টো দিয়ে দিওঁ গতিকে যদি আপোনালোকৰ ভিডিঅ'টো অলপ হ'লেও হেল্পফুল হৈছে ভিডিঅ'টো লাইক এটা কৰি দিব বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব লগতে যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যনটোত ক্লিক কৰি দিব ধন্যবাদ।